নিশ্চয়কৈ সমগ্ৰ ৰাজ্যতে আচলতে এতিয়া বানৰ ভি ভিভীভীষিকাময় পৰিৱেশ মৰিগাঁও জিলাৰ ভোৰাগাঁও লাহৰিঘাট আৰু মায়ঙকে ধৰি বিভিন্ন অঞ্চল আচলতে বানত প্লাৱিত হৈছে আৰু আমি উপস্থিত আছোঁ এতিয়া ভোঁৰা গাঁও বৰদোপা টোপত আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ আচলতে এই যি ব্ৰহ্মপুত্ৰ বাহনি পানী বাহনি পানীয়ে আচলতে এনেদৰে ঘৰসমূহ বুঢ়াই পেলাইছে আৰু যিসমূহ ইয়াৰ লোক তেখেতসকলে ওচৰ ও ও ও ওখ ঠাইত আচলতে আশ্ৰয় লোৱা পৰিলক্ষে আৰু এনেদৰে আচলতে এতিয়া ইয়াত যি যাতায়ত ব্যৱস্থা একমাত্ৰ নাৱৰ যোগেদিয়ে আচলতে এই যি যাতায়ত ব্যৱস্থা চলি আছে আৰু এনেদৰেই আচলতে এই অঞ্চলত প্ৰতি বছৰে আচলতে বানত যি বান বানত যি বানত বিভীষা পৰিস্থিতিৰ সৃষ্টি হয় আমি কথা পাতিবলৈ চেষ্টা কৰিম এজন লোক আছে তেখেতৰ পৰা কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ কেইদিন হ'ল পানী ইয়াত হোৱা কেইদিন হ'ল একো পোৱা নাই ৰি একো পোৱা নাই এতিয়া আপোনালোকে ক'ত আছে ক'ত আশ্ৰয় গৈছে আমি বাটত আছো ঘৰত আহো আৰু বাটত নিশ্চয়কৈ নিশ্চয়কৈ আপুনি যদি খুব সম্ভৱ হয় আপুনি অকণ এইফালে আহিলে তেতিয়া কথা পাতিবলৈ সুবিধা হ'ব আৰু এনেদৰে আচলতে আমি দৃশ্য দেখাই গৈ আছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক এনেদৰে আচলতে যি পৰিৱেশ বানৰ পৰিৱেশ বানৰ পৰিৱেশ শিকাওঁ এক পৰিৱেশ দাদা কেনেকুৱা পৰিৱেশ হৈছিল কিন্তু বেয়া মই জন্মৰ পিছত এনেকুৱা পানী দেখা নাই ইয়াত মই ইয়াত আহিছোঁ আজি চল্লিছ বছৰৰ ওপৰত হৈছে চল্লিছ বছৰত এনেকুৱা পানী হোৱা নাই আৰু আমাৰ এইবিলাক একদম ঘৰত গডৰে সময় নাপালো ৰাতিৰ ভিতৰত বুৰ গল চব আৰু নিশ্চয়কৈ নিশ্চয়কৈ তেখেতসকলৰ আচলতে যিসমূহ সম্পত্তি সেই সম্পত্তি সমূহ ইতিমধ্যে নষ্ট হোৱা বুলি আমাক জানিবলৈ দিছে আৰু এনেদৰে আচলতে গাওঁ অঞ্চল এই বোৰা গাওঁ অঞ্চলৰ যি সমূহ ৰাইজ তেখেতসকলে আচলতে প্ৰতি বছৰে এই বানপানীত ডুব যাবলগীয়া হয় আমাৰ লগত এজন সহজ যাত্ৰী আছে তেখেতৰ পৰা আমাৰ ঘৰ বাৰী এৰি পেলাই এতিয়া বাটত থাকো একো পোৱা নাই আমি চৰকাৰী সাহায্য কোনো একোৱেই পোৱা নাই আৰু ঘৰৰ মানুহ ক'ত আছে ঘৰৰ মানুহ চব বাহিৰত গুচি গল ঘৰ এৰি পেলাই আৰু এ গৰু ছাগলী এইবিলাক

এয়া হৈছে বোৰা গাঁৱৰ পৰিস্থিতি আৰু ভোঁৰা গাঁও লাহৈ গাঁচকে ধৰি মৰিগাঁও জিলাৰ বহুকেইখন গাঁও ইতিমধ্যে জলমগ্ন হৈছে আৰু এনেদৰে এই যি বানৰ পৰিৱেশ সেই বানৰ পৰিৱেশ আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখাই গৈ থাকিম